হয় মই বৰ্তমান চতিয়া সমষ্টিৰ এখন নৈৰ উপস্থিত আছোঁ যিখন নৈয়ে কিন্তু এতিয়া জলা কলা খুৱাইছে উৰহিলগা আৰু দীপাঞ্জলি অঞ্চলৰ ৰাইজক প্ৰায় এই যিখন নদী এই নদীৰ সিপাৰে প্ৰায় বিছখনমান গাঁৱৰ ৰাইজে কিন্তু আজিও এই যিখন নৈ এই নৈৰে এনেদৰে পাৰ হ'বলগীয়া হৈছে মোৰ কেমেৰা পাৰ্চনে দেখাইছে এনেদৰে এইখন নৈ এনেদৰে পাৰ হ'বলগীয়া হয় দিনে নিশাই আৰু বাৰিষা কালত বিশেষকৈ এই নৈখনৰ যি বাৰনি পানী সেই বাৰনী পানী বৃদ্ধি পোৱাৰ লগে লগে কিন্তু ইয়াৰ যাতায়তৰ যি ব্যৱস্থা সেই ব্যৱস্থা কিন্তু বন্ধ হৈ পৰে আনকি ইয়াৰ পৰা কেইবাখনো স্কুললৈ অহা যোৱা শিক্ষাৰ্থীসকল কিন্তু বঞ্চিত হ'বলগীয়া হয় আৰু যাৰ কাৰণে এই অঞ্চলত আজিলৈকে চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাই কিন্তু এখন দলঙৰ ব্যৱস্থা নকৰাত ৰাইজ ইতিমধ্যে ইয়াত শোভিত হৈ পৰা দেখিবলৈ পোৱা গৈছে কাৰণ যিহেতু এই যিখন ডিপুটা নৈ এই ডিপুটা নৈখনৰ কিন্তু বাৰুনি পানীয়ে বহু সময়ত কালৰূপ ধাৰণ কৰা দেখিবলৈ পোৱা যায় বৰ্তমান একাংশ ৰাইজ আছে মই এই ৰাইজৰ পৰা এই ক্ষেত্ৰত জানিবলৈ চেষ্টা কৰিম কাৰণ বহুদিনীয়া এই পুৰণি যি এইখন এখন দলং এই দলং নিৰ্মাণৰ কাৰণে কিন্তু ৰাইজে বহু সময়ত বিধায়ক অবি পদ্মা হাজৰিকাক কিন্তু আবেদন নিবেদন জনাই অহাৰ পিছতো কিন্তু ইয়াত এখন দলং নহ'ল ৰাইজ আছে মই অকণমান ইফালে আহিলে ভাল পাম দাদা অকণমান এইফালে আহিব অকণমান ইফালে আহিব দাদা হয় কি ক'ব যিহেতু আপোনাৰ ইয়াত আপোনালোকৰ এইখন ডিপুটা নৈ আজিলৈকে দলং নহ'ল আপোনালোকে কি ক'ব কেনেকুৱা সমস্যা হয় নিশ্চয় আজি আমাৰ পদ্ম হাজৰিকাৰদেৱে মোটামুটি বিছ বছৰ ৰাজত্ব কাল তেখেতৰ তেখেতে আমাৰ এই নদীখনৰ বিষয়ে হয়তো তেখেতে নদীখন দেখাই নাই কিজানি কিন্তু আমি ইয়াতে যিখিনি আমাৰ যোগীবিলটো আপোনাৰ নগাঁও দীপাঞ্জলী গোটেই জনোৱাৰ কাৰণে গোটেই কষ্ট ভুগি আছোঁ বাৰিষা হ'লে আমাৰ ইয়াৰ অৱস্থা অকণমান বেলেগ হয় বৰ্তমানতো যেনিবা কিবাকিবি পাৰ হ'ব পাৰে নেক্সট আমাৰ যেতিয়া বাৰিষা হ'ব তেতিয়া আমাৰ গোটেই অৱস্থা বেয়া বিশেষকৈ আমাৰ পঢ়া ছাত্ৰ ছাত্ৰীসকলে সকলৰ কাৰণে বহুত অসুবিধা প্লাছ আমাৰ যিবিলাক ডেলিভাৰী কেছ ডেলিভাৰী কেছৰ কাৰণেও বহুত অসুবিধা হয় একাংশ আৰু ৰাইজ আছে হয় দাদা কি ক'ব আপুনি যিহেতু ইয়াত আজিলৈকে এখন দলং নহ'ল পদ্ম হাজৰিকাইলৈকে নাহে বুলি আপোনালোকে অভিযোগ কৰিছিলে এইখন আমাৰ ফাৰ্ষ্টত আমাৰ স্কুল শিক্ষাৰ্থীবিলাকৰ বহুত অসুবিধা হৈ যায় আৰু লগতে আমাৰ ডেলিভাৰী বয় অসুবিধা হয় আমাৰ বজাৰ খাবলৈ আমাৰ যোগ বিল বজাৰ যাব লাগিব বজাৰত অহাত অলপ মানুহবিলাকৰ অলপ অসুবিধা হৈ যায় আৰু বছৰে ইয়াত সন্ধিয়া সময়ত মানুহবিলাকক নদীয়ে তিনি চাৰিজন তিনি চাৰিজনক উটোৱালৈ গৈছে এইখিনি আমাৰ বহুত অসুবিধা হৈ আছে সেই বিষয়লৈ মই অনত কৰিছোঁ আপোনালোকে দলঙৰ কাৰণে নিৰ্মাণৰ কাৰণে বিধায়ক জনাইছিলে নহয় জনাইছোঁ এইটো জনাই দিয়া হৈছে এপ্লিকেশ্যন দিয়া হৈছে এপ্লিকেশ্যনলৈকে দিয়া হৈছে তেখেতে তাৰ ইফালে এবাৰ একো জনাই দিয়া নাই মই কিন্তু হয় আৰু আছে ৰাইজ আছে মই তেখেতৰ পৰা জানিম কি ক'ব আপোনালোকৰ ইয়াত দেখিছোঁ বাৰিষা কালত বিশেষকৈ বহুত অসুবিধা হয় এই দল যিখন ডিপুটা নৈ ডিপুটা নৈ বাৰনি পানী আহিলে আপোনালোকৰ অহা যোৱা ক্ষেত্ৰত বন্ধ হৈ পৰে প্ৰায় বন্ধ হৈ পৰে বুলি গম পাইছোঁ কিন্তু কি ক'ব আজিলৈকে ইয়াত এখন দলং নহ'ল আপোনালোকে আবেদন নিবেদন কৰিছে চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকা কি ক'ব আমাৰ খুব মানে দুখৰ কথা সেইটো তাৰমানে আপোনালোকে নিজে দেখিছে গোটেই ৰাইজে মানে যোনদিনাখন মানে ডেলিভাৰী কেছ নিব অহা যোৱা কৰোঁতে এনেকুৱা এটা অসুবিধাৰ সন্মুখীন হ'ব লগা হৈ যায় মানে তাত মানে ক'বলগীয়া কোনো ভাষাই নাথাকে আমাৰ শিক্ষাৰ্থীবিলাকৰ যিটো অহা যোৱা কৰা সেইটো ৰাস্তাত আমি মানে কোনটো দেশত আছোঁ মই নিজেই মানে আমি নিজেই নাজানা নিচিনা কিবা অনুভৱ কৰিব লগা হৈ যায় সেইটো এনেকুৱা এটা পৰিস্থিতিৰ আমি সন্মুখীন হয় তাৰপিছত উপদ্ম হাজৰিকা ডাঙৰীয়াৰ কথাটো আৰু কি ক'ম ৰাইজে চিনিয়ে নাপায় আহিয়ে থাকে গৈয়ে থাকে কৈ থাকে মানুহবিলাকে উপদ্ম হাজৰিকা আমি বাৰু টিভিত দেখি থকাৰ কাৰণে চিনি পাওঁ কিন্তু এনেকুৱা মুখত আমি দেখি পোৱা নাই আৰু কামত আৰু দেখাও পোৱা নাই সেই হিচাপত আগৰ বছৰতো এই বহুতবাৰ মানে ৰাইজে গৈয়েও মানে তাক তেখেতক মানে বহুতবাৰ আবেদন নিবেদন কৰিছে আজিলৈকে মানে তেখেতে মানে খেৰে কৰা নাই তো কি কৰিম ডাঙৰ মানুহ ডাঙৰ কথা গোটাই ৰাজহাত সিহঁতৰ হাততে সিহঁতে যি কয় সেইটোৱে হ'ব যিটো সেইটো নকয়টো আমি কি কৰিম এনেকৈ আমি আছোঁ আৰু চলি আকেনি তাৰমানে কিন্তু আমি অপেক্ষা কৰি আছোঁ অপেক্ষা কৰি আছোঁ বৰ্তমানৰ চি এম ছাৰক আমি খুব মানে কি কয় নিজকে মানে প্ৰাউড ফিল হৈছে এইবাৰ মানে কিবা এটা হ'ব নেকি তেখেতে চি এমে মানে নিজে মানে কি কয় হাতত ল'লে ভাল হ'ব তাৰমানে আমাৰ সমষ্টিখন নিজে মানে অলপ চাই চিন্তি কাম কৰি দিলে আমি মানে খুব কিবা হ'ব মামা হয় মই কৈছোঁৱেই যে ৰাইজৰ খুব আছে বিধায়ক পদ্ম হাজৰিকাৰ বিৰুদ্ধে ৰাইজৰ খুব আছে কাৰণ বিধায়কে কোনো ধৰণৰ এই যিখন ডিপুটা নৈৰ ওপৰত দলং নিৰ্মাণ নকৰিলে আৰু ইয়াৰ একাংশ ৰাইজে তেখেতক চিনিও নাপাওঁ বুলি কৈছে এজন বয়োজ্যেষ্ঠ নাগৰিক আছে হয় কি ক'ব আপুনি হয় ময়ো এই দলঙৰ বিষয়ে কেইটামান মানে কথা ক'বলৈ ওলাইছোঁ মানে আজি আমি ইয়াত এইটো অঞ্চলত প্ৰায় ঊনৈছশ আশী চনৰ পৰা বসবাস কৰি এতিয়া মানে বহুত মানে এতিয়া বুঢ়াই হৈ গ'লোঁ আৰু মানে কোনো সুবিধা এটাও নাপালোঁ দলঙৰ কথাটো আৰু কি ক'ম এতিয়া দেখিছে পানীৰ মাজেদি গাড়ী অহা যোৱা কৰি আছে গতিকে এইবাৰ আমি সকলো ৰাইজে এইটো এতিয়া মতামত কৰি আছোঁ যে এইবাৰ এই ইলেকশ্যনৰ আগে আগে যদি এই দলংখন কোনোবা যদি বনাই দিয়ে তেতিয়া তাকে ভোট দিম যদি নিদিয়ে তেতিয়াহ'লে আমি ভোটেই নিদিম কাকো নিদিওঁ আৰু আমাৰ মানে চৰকাৰে নাই যেতিয়া গতিকে সেই গতিকে আমি এইবাৰ যোনে নহওক তেওঁলোকে যদি দলংখন বনায় আমি সিফালে যাম ৰাইজে আমি সেইটোহে মতামত কৰিছোঁ আৰু এতিয়া যোনে ভোট এই আমাৰ কাম কৰি দিব তাকেই মানে আমি ভোট দিম আৰু নহ'লে আমি ভোটেই নিদিম বাৰু কাৰণ আমি ইমান দিনে খাটি খাটি বুঢ়াই হৈ গ'লোঁ না এখন ভাল এই ৰাস্তাই হ'ল না স্কুল পদূলি হ'ল নাৰ কিবাই হ'ল এতিয়া আমাৰ ইয়াত বিশেষকৈ ইয়াৰ পৰা কলেজলৈ যায় আমৰাবাৰী কলেজলৈকে যায় ইয়াৰ পোৱালিবিলাক তেওঁলোকৰ কাৰণে কিমান অসুবিধা হয় বছৰে মানুহ এটা দুটা কৰি এই নদী আমাৰ মৰিয়ে থাকে গতিকে আমি এইটো অনুৰোধ কৰিছোঁ চৰকাৰৰ ওচৰত তেখেতে হিমন্ত বিশ্ব শৰ্মাই যদি দয়া কৰে আমাৰ ৰাইজৰ প্ৰতি এই দলংখন যাতে মানে ইবাৰে বনাই পেলাই মানে কমপ্লিট কৰি দিয়ে সেইটোহে অনুৰোধ কৰিছোঁ আমি ধন্যবাদ হয় ৰাইজে ইতিমধ্যে প্ৰকাশ কৰিছে যে যিহেতু যদি এইবাৰ নিৰ্বাচনৰ পূৰ্বে পূৰ্বে যিহেতু লোকসভা নিৰ্বাচন সমাগত আৰু নিৰ্বাচন লোকসভা নিৰ্বাচনৰ পূৰ্বে যদি এই ডিপুটা নৈৰ ওপৰত এখন দলং নিৰ্মাণ নহয় তেন্তে এই গাঁও কেইবাখনো গাঁওক ৰাই মই কৈছোঁৱেই যে পোন্ধৰৰ পৰা বিছখন গাঁৱৰ ৰাইজে কিন্তু সিদ্ধান্ত লৈছে যে এইবাৰ তেখেতসকলে কিন্তু ভোটদান নকৰে ভোট বৰ্জন কৰিব তেনেধৰণৰ এক সিদ্ধান্ত গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে